Hello everyone, welcome back to the channel. The video to amo hoise amar nirobol logot. So, etu video starting hoise amar next project ta upor. Next project mane manuh pagol hoy boro ba action. Eto dolibo na. Next project to upor jundo hoise nirobar noka hoyta. Ekhon ekhon video. Video holo ba eno kore. Suspense. Joicha JDM, there's the hint. Aro aji pa video to arambho hobo actually aji pa day 1 mane project ka khona day 1 so te ami pick up korbo koyeso wheels alloys aro wheels ahi gol mane to fit hoye ase to ami khanda sa jam fitting gole eto bi dekhai aso aro amra bostu lagam jundo ki antenna long antenna aro digol antenna eta lagam dekhai aso video to sai daga so first of all the sudarshana pick up korge tar bisot hepala pa amar wheels kita ahi gol boli phone ahise so ami kam nam jabo laga ase hopefully hey rail gate khon nokoilo hoise aro aro hopefully mu bhalke dekhisa sage dei ei ro roki ase e sabate ei koisle adi sasma khon pini thake bole e jolli aha sasma khon ki hol Jolly jolly. Hey, hand full ya. Roha. Oh ya. Maibo paibo na? Oh. Hey, enter na thing ho. Mume dana jayega ami. Thar thika. Eta jao jolly full bagan phale jao ge eta amla poti rakhibo na laye koilo. Ei khon ama bas khonote ahise eloy kita. Wheels kita aro ami ghuri go ami amlapati bele goy aslo eta lastor ghuri aibole hol ga I nije gusile thana seli phale jar pise pise sorry sorry amlapati bele goy aslo dei akho ghurua anisa abak gadi ani goy aino gadi ani gadi ha namabio namabole goy asre duta namile aga phala dak sidha ke bahai do Mas sidha ke bahai dok. Mal ed itu hard banget tuh. Mal ed di sob packing. Boya itu lenderna nol deh. Kita kami goya sob boy ngot file. Loga boleh kan ya? Nih apa tanya orang kan khanda boy ngot file hasil ya? Kami dah kamu deh. Sorry. Kami mana excitement bisa usah guys. Excitement mana rasta ya kau usah. Mana boleh ya kau usah. Dimana kamu nekau ya kau usah. Rasta ya kau usah. Mau pulau selalu kelawan nih. কাম কেলে ঘর আহিব লাগা হল অথনি যে দেখিছিলা টাচ হৈ আছে বুলি যে হে টাচ খিনি এটা জীবন দৰ কাটো কাৰণ অভিজিতৰ গাড়ীখন তো ভিতৰ মানে টাচ হৈছিল মানে ভিতৰ সাইৰে মানে সো এনিও তো ইমান টার্নিং ললে তো কোনো গাড়ী টার্নিং ৰাস্তা নাই সো ক ঘৰতে লাগিব কিন্তু আঠ ফলো তো মানে অলপ ঘৰতে লাগিছিল তো হেতু কাটিকে মিলাও তাৰপিছত এই মানগাৰ কিখন ভিৰে এই পিছফালে মানগাৰ কিখন খুলি দিম সো এটা কাটো তাৰপিছত যাও যিমান পাৰ জলদি দোকান যদি খোলা পাওঁ আৰু সো মানগার শর্ট কা হল খুল তো দেখালে কি খুল ভাঙি দিল এ দেখ ট্রিম ট্রিম করে দিল অলপ সলপ
এইটো সাইডে তো ক্লিয়ার এইটো সাইডে বেসিক ক্লিয়ার গলছ আগো ডাইরেক্ট খুল খাই গল এইটো সাইডে ঠিক আছে এইটো সাইডে মুমনে নেলাইব এইটো সাইডে লগা সংস্থা আছে খালি হ্যাঁ সা কোনে সাইল এফেলো ট্রিম কই দিয়া হল বাকি কেস না এটা ধামধুম যাও এইজন নিলে মানে এটা খুলি দিব পারিব তো খুলবাই দিম সাও কোন কিটা খুলিব আছে কিটা খুলিব না এটা নতে আছে কিটা এইটো সাইডে মুমনে নেলাইব হেফেলো তো নট কিটা না লাগিছিলে নহয় অকল ভিতর ভাগ ভাগ করে লাগিছিলে ভিতর তো এটা আছে সো একদম আরে বুঝা নাই তুমি এই কেটা লক্ষণ আসলে হে দেখো লাগিছিলে সাবা লাগিব সাবা লিখি দিম না লাগে বাজি যা 1000 টাকা তোমার ফল দো না 1000 টাকা দিবে কর বাহিরত কত লাগিলে 1000 টাকা দিবে ঘুরো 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 লাগিলে ঘুরে অল লাগিছে ঘুরে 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 এপিনে ঘুরে অল টাস হইছে সোয়া লাগিব খালি লাগিব খালি এটু গাই চলিলে লাগি যাব একো ন হয় এটু কাটি আপনা কাটা এটু বাটে না ভাঙ খাই যাবে সব এটু কো ভাঙি দিলে না এটু নতো খোলে কাটো খোল নোযোৱা নি ঘৰলে ওলাই গৈছিলে নি ফুলতে ঘৰ পৰা আহিল যা তাৰপিছত এণ্টেনাডাল মাথা মাৰিম এণ্টেনা বেছি টাইম নালাগে পাব পাৰিছে পাব পাৰিছে ফুল জে ডি এম ভাইবস অনলি বাকি কাইলৈ পৰা চাৰ্ভিচিংটো কৰিব তাৰপিছত সব চাই থাকা আৰু সিরিজটো কি লর্ড এল্টো ই মো বোকা দেখিছে নে চাৰ্ভিচিং চাৰ্ভিচিং দি ৱেলকাম টু দা বোকা জোন বোকা জোন আমি আমি কৈ আছো যে চকাটো ওলাই হ'লে ওলাই হ'লে তুমি মোৰ এখন চা মোৰ সেই ৰূফ পাই গৈ কেতিয়াবা চকাটো আমি ভাবিয়ে আছিলোঁ হয়নে চকাটো ওলাই দিবলে বেছিয়ে ওলাই গ'ল বেছিয়া এই পিছে তোমাৰ পিছফালটো যিমান ওলাইছে মোৰ সিমান ওলাইছে চা আগফালতো খালি তোমাৰ সিমানেই ওলাইছে একেই ওলাই আছে খালি মোৰ তোমাৰতো হেৰি তাৰ বেটটো বেছি প্ৰফাইলটো হেৰি হ'ব প্ৰফাইলটো ডাঙৰ হ'ব আৰু খালি বহলটো মোৰ বেছি বহল হ'ব এই নহয় চোৱা তাৰ পৰা এই ছেটটোৰ পৰা ওলাই আছে অলপ টেষ্ট ড্ৰাইভ কৰি চাইছোঁ একচুৱেলি ক'বলৈ গ'লে আগতে মই এখন চলাইছোঁ তো এতিয়া স্মুথ নিচিনা হৈ গ'ল বস্তু চৰকাৰটো বহল হৈ থাকিলে কেম্বাৰো পাই গ'লোঁ আৰু ক'বলৈ গ'লে কি বুলি কয় যে এতিয়া চকাটো পৰা চিপকি আছে তো লো প্ৰফাইল নহয় বাৰু কিন্তু চিপকি আছে যে তো বস্তুটো কি হৈছে আৰু বহলো হয় আৰু চকাটো বহলো হয় আৰু শকতো হয় সেইকাৰণে এতিয়া বডিৰ মানে ঘাটঘাটনি মানে যোনটো চাউণ্ড দিয়ে যে ঘাটঘাট ঘাটঘাট সেইটো নাই দিয়া আৰু ষ্টেৰিংটো মোৰ গাড়ীখন নিচিনা যদি হয় এই স্পীড এইটো টাৰ্ণিংটোতে গম পাই যাম পিছে এখন পাৱাৰ ষ্টেৰিং গম নাই পোৱা এটা যদি এনেকৈ ঘপকৈ ঘপকৈ যদি মানে এটা 30 ডিগ্ৰীলৈকে তো পুৰা শ্বাৰ্প শ্বাৰ্প টাৰ্ণত মানে পুৰা হেৰি হৈ যায় মানে মই কুইক টাৰ্ণ লওঁ মানে 30 ডিগ্ৰীলৈকে মুখখন পাৱাৰ ষ্টেৰিং নহয় কাৰণে গম পাই যায় থাৰ্টি ডিগ্ৰীলৈকে মানে পটাক ফককৈ টাৰ্ণ ল'লে মানে সেইটোৱে মানে নেগেটিভ টায়াৰ অলপ কেম্বাৰ যদি থাকে সেইটোৱে বেষ্ট মানে এডভান্টেজ মানে এই বডি টাচ নাই হোৱা এতিয়া একেবাৰে নাই হোৱা একেবাৰে নাই হোৱা অঁ হেৰি জাম্পিংটো নাই হোৱা নাই জাৰ্কিং জাৰ্কনেছটো নাই বডি বডি চাউণ্ডটো কমি গ'ল
এই চকা কিটা কারণেও তোমার বডি জাগটো জাগনেসটো নিকিয়া হৈ গলে জেনেকে নিখিল গাইখন যে এস্টিমখন জেনেকে যে বডি সান নিকিয়া হৈছিল এলো লগা পাছত এনেকুৱা আছে কেনেকুৱা কাটি ফটকে ঘুরিছে হয় আর বডি স্মুথনেস তো বডি সাউন্ড নিকা আর হয় ইস অলপ দি গেছে মানে স্টেইনলেস স্মুথ হয়ে গেল বলে গাড়ির সব রক্ষি নাই বেক করেছে এইটো প্ৰজেক্ট কাৰখন গৈছেগৈ দেই আমাৰ এতিয়া সুমন আৰু মই অলপ দেৰি ৰখোঁ ডিছকাছ কৰোঁ সেই কণবত কি কৰিম কি নকৰোঁ আৰু কণ্টিনিউ হৈ থাকিব চ' প্ৰজেক্টটো ষ্টাৰ্ট হৈ গ'ল ফাৰ্ষ্ট ফেমিলি ইজ টু ক্লাছিক কাৰ্ছ এখন আছে টফু যোনখন নক'ব আৰু গেট ৱাই ড্ৰিমছ দে চেড চ' এখন এখন টফু আৰু এখন হ'ল নীৰৱৰ নীৰৱৰ এল্ট'খন যোনখন বহুত কাম আছে কৰিবলৈ কাৰণে মানে একচুৱেলি চিম্পল এণ্ড ক্লিন লুক থ'ম চ' সেইটো কৰি ল'ম আৰু এখন লগত একেলগে ক্ৰুজ কৰিম ত' স্পয়লাৰ অৰ্ডাৰ দিম দেন একজষ্ট চাউণ্ড স্মুথ চাউণ্ড একজষ্ট আৰু কালাৰ কৰিম বুলি প্লেন কৰি আছোঁ চ' চাওঁ কি হয় আৰু হপফুলি আৰু কিবা কিবি যদি ক্লিন টাচেছ দিব পাৰোঁ দিম চ' ক'ৰ পৰা ভোকে আছে চ' বহুত দিনৰ পিছত ভিডিঅ' এটা বনাইছোঁ আৰু তিনি দুটা ভিডিঅ' কণ্টিনিউ হৈ আছে এই দুখনৰ ওপৰত যোনটো দেখিবা তোমালোকে চ' কোনটো আগত আহে নাজানো হপফুলি এইটোৱে আগত আহিব পাৰে চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড আই উইল ট্ৰাই টু কিপ পষ্টেড অন ইউটিউব থেংক ইউ পিছ আউট